দশম শ্ৰেণীৰ গণিতৰ দ্বিতীয় খণ্ডৰ ৰিভিজনটোৰ বৰ্গ আৰু বৰ্গমূলৰ আমি বেছিক নলেজখিনি প্ৰথমতে চাম। বৰ্গ সংখ্যা আৰু বৰ্গমূল কেনেকুৱা সেইবিলাক ইয়াতে দিয়া আছে। পোনপ্ৰথমতে বৰ্গ সংখ্যা এককৰ স্থানত থাকিব লাগে 0, 1, 4, 5, 6, 9। যদি এইবিলাক যে এককৰ ঘৰত থাকে তেনেকুৱা হ'লে সেই সংখ্যাটো বৰ্গ সংখ্যা হ'ব পাৰে। একেধৰণে বৰ্গ সংখ্যাৰ 0 থাকিলে যদি পিছত 0 থাকে তেতিয়াহ'লে 0 কেইটা যুগ্ম সংখ্যক থাকিব লাগে। অৰ্থাৎ 100, 400, তাত 2টা, 4টা, 6টা এনেকুৱা থাকিব লাগে। বৰ্গমূল হ'ল বৰ্গৰ বিপৰীত প্ৰক্ৰিয়া। যেনেকৈ 7ৰ বৰ্গ 49, 49ৰ বৰ্গমূল 7। প্ৰতিটো পূৰ্ণ বৰ্গ সংখ্যাৰ দুটাকৈ বৰ্গমূল থাকে, এটা ধনাত্মক এটা ঋণাত্মক। যেনেকৈ 49ৰ বৰ্গমূল +7 -7 তেনেকুৱা। nৰ বৰ্গ আৰু n+1ৰ বৰ্গৰ মাজত টুৱাইচ nটা স্বাভাৱিক সংখ্যা থাকে। আমি যদি এটা এক্সাম্পল লওঁ 11 স্কোৱাৰ আৰু 12 স্কোৱাৰ, 11 স্কোৱাৰ আৰু 12 স্কোৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে, তেতিয়া আমি সৰু সংখ্যাটোৰ লগত যদি 2ৰে পূৰণ কৰোঁ যিমান উত্তৰ হ'ব সেইটোৱে হ'ব স্বাভাৱিক সংখ্যাৰ পৰিমাণ। ৰিভিজনটোৰ প্ৰথম প্ৰশ্নটোত আছে তলৰ সংখ্যা কেইটাৰ বৰ্গ সংখ্যাৰ এককৰ স্থান কি হ'ব? পোনপ্ৰথম আছে 272। 2টো বৰ্গ কৰিলে হয় 4, গতিকে এককৰ ঘৰতো কি হ'ব? 4 হ'ব। দ্বিতীয়তে আছে 79। 79 এককৰ ঘৰত আছে 9, 9টো বৰ্গ যদি কৰোঁ 9 9 × 81, এককৰ ঘৰত থাকিব 1। সেনেধৰণে 400 আছে, 400 এককৰ ঘৰত 0 আছে, 0টো যদি দুবাৰ পূৰণ কৰোঁ কি হ'ব? 0। গতিকে যিটো সংখ্যা পাম আমি বৰ্গ কৰি সেইটোৰ এককৰ ঘৰতো 0 থাকিব। একেধৰণে এইটোত 7 আছে, 7ৰ বৰ্গ কৰিলে হ'ব 49, এককৰ ঘৰত থাকিব 9। 2 নম্বৰ প্ৰশ্নত কৈছে তলৰ সংখ্যাকেইটা পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি? 1057, 7928, 222, 640 এনেকৈ দিয়া আছে। আমি জানো যে এককৰ ঘৰত কি থাকিব লাগে? বৰ্গ সংখ্যা হ'ব লাগিলে 0, 1, 4, 5, 6 এইবিলাক থাকিব লাগে। 0, 1, 4, 5, 6, 9 এইকেইটাৰ ভিতৰত থাকিব লাগে। ইয়াত তোমাৰ কি আছে? প্ৰথমতে এককৰ ঘৰত 7 আছে, গতিকে এইটো 7 থাকিলে পূৰ্ণবৰ্গ নহ'ব। তেনেধৰণে এইটোত 8 আছে, নহ'ব। এইটোত আছে 2, একেধৰণে এইটোত আছে 0, 0 আছে কিন্তু 0 যুগ্ম সংখ্যক নাই, সেইবাবে এইটো পূৰ্ণবৰ্গ নহয়। একেধৰণে 3 নম্বৰত কৈছে তলৰ সংখ্যাকেইটাৰ বৰ্গ কিমান হ'ব? বৰ্গ অৰ্থাৎ বৰ্গ কৰিলে কিমান হয়? 98টো 19 স্কোৱাৰ কৰিলে দুবাৰ পূৰণ কৰিলে 361, 37 স্কোৱাৰ কৰিলে 1369, 53 স্কোৱাৰ কৰিলে 2809, 78 স্কোৱাৰ কৰিলে 6084। 4 নম্বৰ প্ৰশ্নত কৈছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা। 1764টো এনেকৈ চুটিহৰণ পদ্ধতিতে কৰিলে প্ৰথমতে 2ৰে 17ক 8 বাৰ, 1 বাকী 16, 2 1 × 16, 2 2 × 4, এনেকৈ 2 4 × 8, 2 4 × 8, 2 1 × 2, 3 1 × 3, 1 বাকী হ'ল 14, 2 3 4 × 12, 2 বাকী হ'ল 21, 3 7 × 21, এনেকৈ 3 4 × 12, 2 3 9 × 27, 7 8 × 49। এইটো আমি লিখিব পাৰোঁ 2 2, 3 2, 7 2। তাৰে পৰা বৰ্গ উঠাই দিলে বৰ্গমূল হ'ব 2 পূৰণ 3 পূৰণ 7, কিমান হ'ব? 42। অৰ্থাৎ 1764ৰ বৰ্গমূল হ'ব 42, অৰ্থাৎ 42। একেধৰণে 9 2 1 6 এনেকৈ আমি কৰিলে আমি চুটিহৰণ পদ্ধতি যদি কৰোঁ তেতিয়াহ'লে আমি 2 পাম 1 2 3 4 5 6 7 8 9 10, 10টা পাম। তাৰ পৰা 5টা আহিব, 3 2টা, তাৰ পৰা আহিব 1টা। পূৰণ কৰিলে আমি পাম 96। একেধৰণে 7744ৰ পৰা আমি যদি চুটিহৰণ পদ্ধতিতে কৰোঁ ভাঙিলে আমি পাম 2 পাম ইয়াতে 1 2 3 4 5 6টা, 2 6টাৰ পৰা 3টা আহিব আৰু 11 2টা, তাৰ পৰা 1টা আহিব। পূৰণ কৰিলে পাম 88। একেধৰণে 9801ৰ পৰা আমি যদি চুটিহৰণ পদ্ধতিতে ভাঙি দিওঁ, ভাঙি দিলে 3 পাম 4টা, 11 পাম 2টা। 3 4টাৰ পৰা 2টা আহিব, 11 2টাৰ পৰা 1টা আহিব। এনচাৰটো হ'ব 99, অৰ্থাৎ 9801ৰ বৰ্গমূল হ'ব 99। একেধৰণে আমি যদি 5 নম্বৰ প্ৰশ্নটো চাওঁ, 5 নম্বৰ প্ৰশ্ন আলোচনা কৰিলে তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ হ'ব? আমাক কৈছে যে এই সংখ্যাটো পূৰ্ণবৰ্গ নহয়, কিন্তু ইয়াৰ লগত কিবা এটা সৰু সংখ্যাৰে পূৰণ কৰিলে এইটো পূৰ্ণবৰ্গ সংখ্যা হ'ব, সেই সংখ্যাটো উলিয়াব দিছে। পোনপ্ৰথমতে এইটো আমি চুটিহৰণ পদ্ধতি কৰি চাইছোঁ। 5ৰে এককৰ ঘৰত 5 আছে কাৰণে 5ৰে কৰিলোঁ,
5 3 গুণ 15 2টো নাযায় 0 বাৰ 5 5 গুণ 25 একেধৰণে 5 কৰিলে 5 6 গুণ 30 5 গুণ 5 ইয়াত চাবা 5 দুবাৰ পোৱা গৈছে যে 5 স্কয়াৰ লিখিব পাৰিম 61 টো এবাৰ পোৱা গৈছে তো এটো যদি বৰ্গত থাকিল হয় অৰ্থাৎ স্কয়াৰত যদি থাকিল হয় তেতিয়া হলে আমি কি কৰিব পাৰিলো হয় এটো পূৰ্ণবৰ্গ সংখ্যা হ'বলৈ ক'ব পাৰিলো হয় গতিকে ইয়াৰ লগত আমি পূৰণ কৰিবলগীয়া সংখ্যাটো হ'ব আটাইতকৈ সৰু সংখ্যাটো হ'ব 61 কাৰণ এইটো বৰ্গ হিচাপে নাই গতিকে সেই সংখ্যাটোতে পূৰণ কৰিব লাগিব একেধৰণে 1008 এটা যদি আমি চুটিহৰণ পদ্ধতিত কৰি চাও 2 পাম 4টা 3 পাম 2টা 7 পাম এটা এটা 7 টো এটা হৈ আছে গতিকে তাত আমি পূৰণ কৰিব লগা সংখ্যা হ'ব 7 একেধৰণে 3 নম্বৰটোত আছে 2028 এটা যদি আমি চুটিহৰণ পদ্ধতিৰে কৰো তেতিয়া হলে 2 হ'ব 2টা 3 হ'ব এটা 13 হ'ব 2টা গতিকে 3 টো এক একলা হৈ আছে গতিকে এটা স্কয়াৰ হিচাপে জোড় হিচাপে পাতিব নোৱাৰি অৰ্থাৎ পূৰণ কৰিব লগা সংখ্যাটো হ'ব 3 একেধৰণে 768 যদি এটো আমি কৰো এটোত আমি পাম 2 1 2 3 4 5 6 7 8টা 2 8টা পাম তারপর আমি 4 জোড়া কৰিব পাৰিম 3 এটা পাম গতিকে পূৰণ কৰিব লগা সংখ্যাটো হ'ব 3 একেধৰণে ৰিভিজন টুৰ যদি 6 নম্বৰ প্ৰশ্নটো আলোচনা কৰো 6 নম্বৰ প্ৰশ্নটোত কৈছিল যে তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে হৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ হ'ব আগৰটোত আছিল পূৰণ কৰিলে ইয়াত আছে হৰণ কৰিলে একেধৰণে আমি চুটিহৰণ পদ্ধতিতে কৰিছে যেটো সংখ্যা জোড় হিচাপে পাতিব নোৱাৰো হেতু সংখ্যাৰে আমি কি কৰিব লাগিব তাক হৰণ কৰিব লাগিব অৰ্থাৎ এইটো যদি গুচাই দিও তেতিয়া হলে এই সংখ্যাটো হ'ব পূৰ্ণবৰ্গ সংখ্যা ইয়াত যদি আমি চাও 2 পাইছো 2টা 3 পাইছো 2টা 13 পাইছো এটা গতিকে 13 ৰে আমি হৰণ কৰিব লগা সংখ্যাটো হ'ব 13 একেধৰণে এটো যদি চাও 1584 এটো যদি আমি চুটিহৰণ পদ্ধতিতে ভাঙি চাও তেতিয়া হলে 2 পাম আমি 4টা 3 পাম 2টা 11 পাম এটা গতিকে হৰণ কৰিব লগা সংখ্যা হ'ব 11 কাৰণ 11 টো জোড় হিচাপে থকা নাই একেধৰণে 2645 এটো যদি চুটিহৰণ পদ্ধতিতে কৰি চাও 5 ৰে যাব 529 বাৰ 23 ৰে যাব 23 বাৰ গতিকে 23 দুবাৰ পাম 5 টো এবাৰ পাম গতিকে হৰণ কৰিব লগা সংখ্যা হ'ব 5 1620 এটো যদি আমি চুটিহৰণ পদ্ধতিৰে কৰো তেতিয়া হলে ইয়াত পাম আমি 2 2টা 3 পাম 4টা 5 পাম এটা গতিকে হৰণ কৰিব লগা সংখ্যা হ'ব 5 শেষৰ প্ৰশ্নটোত আছে 7 সেনাৰ কেম্পত নায়কজনে 1764 জন সৈন্যক বৰ্গাকাৰ ৰূপত এনেদৰে থিয় কৰাইছে যাতে দিশে পথালিয়ে হাৰিবোৰত সমান সংখ্যক সৈন্য থাকে যে প্ৰতিটো হাৰত কেইজনকৈ সৈন্য আছিল ইয়াৰ যেহেতু দিশ আৰু পথালিৰ সমান সমান গতিকে ইয়াত আমি কি কৰিব লাগিব ইয়াৰ এই সংখ্যাটোৰ বৰ্গমূল উলিয়াব লাগিব 1764 বৰ্গমূল উলিয়াৰ কাৰণে আমি কি কৰিছো প্ৰথমতে চুটিহৰণ পদ্ধতিৰে কৰি লৈছো চুটিহৰণ পদ্ধতিৰে কৰোতে আমি পাইছো 2 2টা 3 পাইছো 2টা 7 পাইছো 2টা গতিকে 3 2টা কৈ জোড় বিলাক যদি বৰ্গমূলৰ পৰা উঠাই দিলে কি হ'ব 2 পূৰণ 3 পূৰণ 7 অৰ্থাৎ প্ৰতিটো হাৰিত কেইজনকৈ থাকিব সৈন্য 42 জনকৈ এনেকুৱা ভিডিও পুনৰ পাবৰ কাৰণে আপোনালোকে লাইক কমেন্টছ আৰু শেয়াৰ কৰিব আৰু যদি কিবা ভুল ভ্ৰান্তি হয় কিবা যদি কোতে বেকগ্ৰাউণ্ড নয়েজ থাকিব পাৰে সেইখিনিৰ কাৰণে মাফ কৰি দিব আৰু আমাৰ চেনেলটো যাতে সাবস্ক্ৰাইব কৰি দিয়ে ধন্যবাদ